নমস্কাৰ মাধুৰিমা অনুষ্ঠানটিলে মই ৰেখাই আপোনালোকক স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক সদায় থকাৰ দৰে আজিও আমাৰ হৈতে আছে এগৰাকী বিশেষ অতিথি আৰু আজিৰ অতিথি হৈছে এণ্টাৰপ্ৰেনিয়ৰ কল্পনা তামুলী ডিজাইনিঙৰ ক্ষেত্ৰত বিশেষকৈ চাদৰ মেখেলা ডিজাইনিঙৰ ক্ষেত্ৰত খুব সুনাম তেওঁ অৰ্জন কৰিছে আৰু খুব সুন্দৰ সুন্দৰ কালেকশ্যন তেওঁ আজি আমাৰ ওচৰলৈ লৈ আহিছে আপোনালোকেও যদি তেওঁৰ পৰা কিবা জানিবলৈ বিচাৰিছে তেনেহ'লে দেৰি নকৰিব সোনকালে আমালৈ ডাইল কৰক আমাৰ নম্বৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে এতিয়া আহক অনুষ্ঠানটিত আজিৰ অতিথিক স্বাগতম জনাওঁ কল্পনা বাইদেউ অনুষ্ঠানটিলৈ আপোনাক স্বাগতম জনাইছোঁ আৰু আপুনি চাদৰ মেখেলা খুবেই লৈ আহিছে খুব সুন্দৰ সুন্দৰ আৰু কেঁচা পাটৰ লগতে আপুনি মুগাৰ কালেকশ্যনো আজি লৈ আহিছে আমি সেইখিনি চাম কিন্তু বিশেষকৈ চাদৰ মেখেলাৰ ক্ষেত্ৰতে আপুনি ডিজাইনিঙৰ কামবিলাক কৰে আপোনাৰ স্পেচিয়েলিটি চাদৰ মেখেলা আৰু শাৰী বা বেলেগ কুৰ্তি চুৰ্তিৰ ক্ষেত্ৰত আপুনি কৰাৰ কথা কিবা ভবা নাই নেকি এতিয়ালৈকে কৰোঁ কেতিয়াবা কিছুমান মানুহে ধৰক আজিকালি অনা অসমীয়া অসমীয়া আৰু অনা অসমীয়াৰ মাজত বিয়া বাৰু বহুত হয় বা কিছুমান ছোৱালীও বিচাৰে তেতিয়া মই স্পেচিয়েলি কৰি দিওঁ কিন্তু ৰেডি নাথাকে মেক্সিমাম মই মেখেলা চাদৰেই কৰোঁ আৰু মেখেলা চাদৰ কৰাৰ বিশেষ কাৰণ বিশেষ কাৰণ বুলি নাই ভাল পাওঁ নিজেও পিন্ধি ভাল পাওঁ দেখিও ভাল পাওঁ সেইকাৰণেও মেখেলা চাদৰে কৰোঁ নিশ্চয় সন্মুখত বহুতো কাপোৰ আছে আমি প্ৰথমতে কোনযোৰ চাবলৈ পাওঁ মই আজি বেছি মানে মেখেলা চাদৰ পাটৰ মানে পূৰা পাটৰ অনা নাই মেখেলা চাদৰ কেঁচা পাটৰ কাৰণ গৰমকালি অকণমান মানুহে পাটতকৈও কেঁচা পাটটো ভাল পায় ভাল পায় আৰু এতিয়া ট্ৰেণ্ডত আছে কেঁচা পাটটো খুব বিচাৰেও মানুহে সেইকাৰণে পাটৰ মোৰ ষ্টক আছে যদিও মই কেঁচা পাটহে বেছিকৈ আনিছোঁ আজি নিশ্চয় প্ৰথম আৰম্ভ কৰোঁ বগা মানে এতিয়া গৰমত বগা কাপোৰ খুব ভাল পায় আৰু গৰমৰ বিয়াই হওক জোৰোণেই হওক যিকোনো সেই অনুষ্ঠানতে মানুহে বগা কাপোৰটো পিন্ধিবও ভাল পায় তো মই এই বগা কাপোৰযোৰ প্ৰথম আনিছোঁ আৰু ইয়াত মানে ৰঙা আৰু ডাৰ্ক গ্ৰীণ কালাৰৰ মীনা আছে তো এইযোৰ কাপোৰ যিকোনো অনুষ্ঠানত পিন্ধিব পাৰিব অলপ গৰ্জিয়াছ চ' বিয়া বাৰুৰ ক্ষেত্ৰত বেছি ভাল হ'ব আৰু ইয়াৰ লগত যদি অসমীয়া এটা গহনাও পিন্ধে খুব মেচিং হ'ব ভাল দেখিব নিশ্চয় মেটেৰিয়েলটো এই চাদৰখন কেঁচা পাট কেঁচা পাট মেখেলা ব্লাউজ পাটত আছে আৰু পাৰিটো বৰ্ডাৰটো পাটত পাটত কৰা হৈছে গুণা আৰু সূতা দুয়োটাৰে কাম কৰা হৈছে অকল গুণা হ'লে অকণমান উজ্জ্বলতাটো কম হয় তো পাটৰ অকল গুণাৰ কামটো পোৱাও যায় আমি অকণমান তাক আৰু অলপ সূতাৰ কাম দি দিলে বেছি ভাল দেখি উজ্জ্বলো হয় আৰু ইয়াৰ লগত মেখেলা কেনেকুৱা মেখেলা পাটৰ হৈছে এইখন মেখেলা একেই কাম ওপৰলৈকে ওপৰলৈ বুটা আছে আৰু ইয়াৰ কষ্টিং কিমান হয় কষ্টিংটো বিচাৰিলে ফোন নম্বৰ দিয়া আছে মই দি দিম নম্বৰটো বিচাৰিলে কৈ দিব পাৰি আৰু ব্লাউজৰ কেনেকুৱা ব্লাউজৰ হাতত বৰ্ডাৰ থাকে কেতিয়াবা বুটাও থাকে চবতে বেলেগ বেলেগ নিশ্চয় আৰু ইয়াৰ লগত ৰেড বা গ্ৰীণ বা গোল্ডেন তাৰমানে কি হয় ব্লাউজটো বগাও পিন্ধিব পাৰে কিন্তু কেতিয়াবা কাপোৰযোৰ মানে মানুহে ধৰক অকণমান ডিফাৰেণ্ট লুক এটা দিবৰ কাৰণে আৰু এটা ব্লাউজ ৰেড বা গ্ৰীণতো কৰাই ল'ব পাৰে খালি ৰেড আৰু গ্ৰীণ কৰিলে কি হয় ৰেডটো বিশেষকৈ বেছি গৰমত পিন্ধিব এটা মানে ভয় থাকে কিছুমান মহিলাই খুব ঘামে তো ঘামিলে বগাত কিবা কাৰণত কাৰণ চিল্কৰ কালাৰৰ অকণমান গেৰেণ্টিটো কম কেতিয়াবা যাবও পাৰে বগাত বিশেষকৈ ঘামি ঘামি সেইটো হেৰি হ'ব পাৰে সেইকাৰণে মই গৰমৰ দিনৰ ভাগত মানে কণ্ট্ৰাষ্ট ব্লাউজ পিন্ধাটো লাইট কালাৰৰ লগত অলপ সাৱধান হ'ব লাগে সেইটোৱে আৰু পিন্ধিলেতো ভালেই লাগে আৰু ইয়াৰ পিছতে আৰু অৰেঞ্জ কালাৰৰ কাপোৰ এযোৰ অৰেঞ্জতকৈ আগতে আৰু এযোৰ লাইট চাওঁ নেকি এই এইযোৰ ফিৰোজা লাইট ব্লু কালাৰৰ কাপোৰযোৰ ইয়াং জেনেৰেশ্যনক বা দুইটাতে কাপোৰ ছোৱালী এজনী খুব ধুনীয়া দেখুৱাব কালাৰটোৱে এইযোৰ কেঁচা পাট কেঁচা পাটত কেঁচা পাটত আপুনি দেখিছে য়েল্ল' আৰু ৰাণী কালাৰৰ মীনা আছে তাৰমানে ডাৰ্ক কালাৰটো লাইট কাপোৰযোৰৰ ৰংটো লাইট সেইকাৰণে অলপ ব্ৰাইট কালাৰৰ মীনা দি উজ্জ্বল কৰাৰ চেষ্টা এটা কৰিছোঁ নিশ্চয় ফোন কল এটা আহিছে লৈ লৈছোঁ হেল্ল' সংযোগ বিচ্ছিন্ন হৈছে নিশ্চয় পুনৰ ফোন কৰিব বুলি আশা ৰাখিছোঁ গতিকে তিনিটা গল্ডেন মেইনটো গুণা কাৰণ মেখেলা চাদৰত গুণাখিনি থাকিলে যিটো উজ্জ্বলতা বা এটা গৰ্জিয়াছ লুক হয় আজিকালি সূতাৰো ফেশ্বন অকল সূতাৰ কাপোৰো ব্ৰাইট কালাৰ দিলে ভাল দেখি কিন্তু বিয়া বাৰু পিন্ধিলে অকণমান গুণা থাকিলে মহিলাসকলে ভাল পায় সেইটো আৰু নিশ্চয় আৰু বৰ্ডাৰটো আপুনি পাটত ৰাখিছে পাটত ব্লাউজ মেখেলা পাটত গতিকে মেখেলা ইয়াৰ লগত কেনেকুৱা থাকিব এইখন থাকিব কাম কৰা আছে একেধৰণৰে কাম কৰা আছে নহয় মেখেলাখন পাটৰ
গতিকে পাটৰ মেখেলাৰ লগত আপোনাৰ কেঁচা পাটৰ চাদৰ গৰমৰ সময়ত কালাৰটো খুব কুল, একদম চকু জোৰ পৰা ৰং এইটো এটা। তো এইটো গৰম দিনতো ভাল লাগিব, দিনতো ভাল লাগে, গধূলিও পিন্ধিব পাৰে, আবেলি কিবা ফাংচনতো পিন্ধিব পাৰে। আৰু ইয়াৰ লগত ব্লাউজ কেনেকুৱা থাকিব? পাটৰ এইটো কালাৰ, ব্লু কালাৰটো পাটত। আৰু এনেকুৱা কাপোৰবিলাকত দাম কিমানমান পৰিব? দামবিলাক আজিকালিতো অকণমান চব বস্তুৰে দাম আছে, চব বেলেগ বেলেগ ছেট বেলেগ বেলেগ ডিজাইন অনুসৰি দামটো হয়। কোনোবাই জানিব বিচাৰিলে মোৰ ফোন নম্বৰটো হ'ল 9864177175। দাম কিমান পৰিব সেই বিষয়ে জানিবলৈ বিচাৰিছে? হয় বাইদেউ, দামটো জানিব বিচাৰিলে আপুনি মোক ফোন এটা কৰিব 9864177175। পাইছে চাগে, নিশ্চয় যোগাযোগ কৰিব, দামৰ বিষয়ে খুব পচন্দ হৈছে চাগে, নহয় জানো? হয়, এতিয়া গৰমৰ সময়ত আপুনি যিহেতু বিভিন্ন কাপোৰ ডিজাইন কৰে আৰু বিভিন্ন কালাৰৰ ডিজাইন কৰে, গতিকে এনেকুৱা সময়ত বা এই চামাৰত কেনেকুৱা ধৰণৰ কালাৰ ট্ৰেণ্ডত আছে? ট্ৰেণ্ডত বুলি কি হয়, চবৰে টেষ্টটো আৰু কমপ্লেকশ্যনটো অনুযায়ী চবেই কাপোৰ পিন্ধিব ভাল পায়। গতিকে এনেই এতিয়া ধৰক ব্লু য়েল্লো বা এনেইটো ইভিনিঙত গৰম ঠাণ্ডা কথা নাই, আজিকালি হট পিংক অৰেঞ্জ এইবোৰ ট্ৰেণ্ডত। কিন্তু কি হয়, এতিয়া খুব গৰম বা বৰষুণ হ'লে অলপ ঠাণ্ডা, সেনেকুৱা ধৰণৰ এটা মিক্স ছিজন চলি আছে। চ' কেতিয়াবা কিছুমান আনকমন কালাৰো ভাল দেখি, ট্ৰেণ্ড বুলি মোৰ মতে সেইটো আৰু, যে কোনো এটা ট্ৰেণ্ড হ'ল বুলিয়ে যে চবেই সেই কালাৰটোৱে পিন্ধিব সেইটোতো কোনো মানে হেৰি নাথাকে, কাৰণ শ্বুট কৰিবও লাগিব, নহয় জানো? সেইটো তথাপি এতিয়া এনেকুৱা আনকমন কালাৰো কেতিয়াবা ভাল লাগে, ইয়াতে হেনা গ্ৰীণ তলৰখিনি, ওপৰখিনি অকণমান ডাৰ্ক মানে পিকক ব্লু ডাৰ্ক শ্বেডটো, এইযোৰো কেঁচা পাতত কৰা আছে, তলৰ আঁচলখিনি আপোনাৰ হেনা পাতত কৰা আছে, বৰ্ডাৰটো এগেইন পাতত কৰা আছে, আৰু মাজৰখিনি আপোনাৰ কেঁচা পাতত কৰা হৈছে, সূতাৰ কাম কৰা আছে, সূতা মিক্স। ইয়াৰ লগত মেখেলাখন পাতৰ, মেখেলাখন গোটেই কালাৰটো হেনা গ্ৰীণ, এইখন মেখেলা কণ্ট্ৰাষ্টত কৰা আছে, কণ্ট্ৰাষ্ট জানো, ব্লাউজো হেনা গ্ৰীণে থাকিব। চ' কণ্ট্ৰাষ্টত যিহেতু কৰিছে, এইখিনিতে আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ, কণ্ট্ৰাষ্ট বা হাইট লৈ পেলাই বা গাৰ অৱয়ব বা দেহাৰ অৱয়ব লৈ পেলাই কণ্ট্ৰাষ্ট কাপোৰৰ কিবা কথা থাকে নেকি? শকত মানুহে কণ্ট্ৰাষ্ট কাপোৰ নিপিন্ধা, এভইড কৰিব লাগে, তেনেকুৱা ধৰণৰ কথা মানে কি, আজি 10-12 বছৰ আগৰ পৰা কণ্ট্ৰাষ্ট কাপোৰৰ কনচেপ্টটো আমাৰ গুৱাহাটীত বা অসমত চলিছে। তেতিয়া বহুতে কৈছিল নাই নাই এইটো আজি আছে কালি নাই নলওঁ, কিন্তু এতিয়ালৈতো ষ্টিল ভেৰাইটিজ চলিয়ে আছে। সেনেকুৱা নহয়, মেখেলা চাদৰ যিযোৰ কাপোৰে আমাক আকৰ্ষণ কৰে সেইটোৱে ফেশ্বনত, যিটো পিন্ধিলে ভাল দেখি। আৰু কণ্ট্ৰাষ্ট কাপোৰ শকত খিন বুলি কথা নাই, খালি শকত হ'লে ধৰক খুব ডাঙৰ ফুল চুল দিলে আৰু লাউড লাগিব, সেইবোৰ বস্তু চালেই হ'ল, বা চাপৰ হ'লে বিৰাট ডাঙৰ ফুলে মানুহগৰাকীক আৰু চাপৰ কৰিব, সেইটো বস্তু মনত ৰাখি অলপ সৰু ফুল বা শ্লিক বৰ্ডাৰ তেনেকুৱা দি পিন্ধিলে মানুহগৰাকীক এনেই ভাল দেখিব। কিন্তু এই কণ্ট্ৰাষ্ট শকতখিন মই নাভাবোঁ, মই যিটোৱে কালাৰ বা ডিজাইন আমাক ভাল দেখি বুলি গাত লৈতো চবেই চায়ে আজিকালি, নহয় জানো, চাই পিন্ধিলে ভাল লাগিলেই পিন্ধিব লাগে। আৰু যিটো মন আছে, খুব ব্ৰাইট কণ্ট্ৰাষ্ট কিছুমানক হয়তো ভাল নেদেখিব পাৰে, বোলে কমপ্লেকশ্যনটো খুব ডাৰ্ক, বিৰাট ব্ৰাইট কালাৰ এটা পিন্ধিছে, তো তেওঁক অলপ বেছি হেৰি লাগিছে, সেইটো চাই পিন্ধিলে ভাল দেখিব। নিশ্চয়। আৰু বজাৰত আজিকালি তেনেকুৱা ধৰণৰ মানে ভুৱা তেনেকুৱা ধৰক পাটৰ কাপোৰ বুলি ধেৰ কিবা কিবি ওলায়, আৰু যিটো মানে পিছত গৈ পেলাই আমি গম পাওঁ যে নহয়, আচলতে এইটো আচল যিটো পাট সেইটো নহয়, গতিকে সেইটো নিৰ্বাচনৰ ক্ষেত্ৰত গ্ৰাহক এজনে কি কি কথাত মন কৰিব লাগে? মন কৰিব লাগে মানে কি জানে, আজিকালি ঠগ প্ৰবৃত্তি এটা আছে, কিন্তু আমাৰ অসমীয়া মানুহে মেখেলা চাদৰ চিনিয়ে পায়, নহয় জানো? কিন্তু এটা কথা, ৰং মানে এটা আমাৰ হেৰি আছে, পাট বুলি ক'লেই বিৰাট মোটা হ'ব বা বিৰাট মানে একদম এটা, আগতে আছিল মেখেলা চাদৰ পিন্ধিলে এটা শব্দ হৈ যায় মানে খোজকাঢ়িলে। হেল্ল' হেল্ল' নমস্কাৰ, কোনে কৈছে? দামটো মানে শুনিব বিচাৰিছিলো,
দামটো লাগিবই। কোনযোৰ কাপোৰ ক'লে? হেনা গ্ৰীণ আৰু হেৰি নেকি, পিকক ব্লু কাপোৰযোৰ নেকি? হেনা গ্ৰীণ কাপোৰযোৰ, এইমাত্ৰ যিযোৰ কাপোৰ দেখুৱালো সেইযোৰৰ কথা জানিবলৈ বিচাৰিছে আপুনি? সেইযোৰ 12,000, 12,000 টকা পৰিব। আৰু এই বিষয়ে যদি কিবা জানিবলৈ বিচাৰিছে বাইদেউৰ ফোন নাম্বাৰ, মই ফোন নাম্বাৰটো দি দিছোঁ, আপুনি পাৰ্চনেলি মোক ফোন কৰিব। আপুনি নোট কৰি লওক নাম্বাৰটো। হেল্ল, হয় নাম্বাৰটো কৈ দিব আপুনি। 9864177175 এই নম্বৰত যোগাযোগ কৰিলে নিশ্চয় পাইছে, নিশ্চয় তেওঁ কথা পাতিব পাৰিব। পুনৰ এযোৰ কাপোৰ চাবলৈ বিচাৰিছে, আমি আগৰ কথাটো আছিলে, তাৰমানে কি হৈছে এতিয়া টেকন'লজি হাই, তো আগৰ খুব মোটা পাতটো সদায় চব হেৰিয়ে নকৰে, অকণমান মিহি পাতো আহে কেতিয়া, মিহি হ'লে যে কাপোৰযোৰ লাহি হয়। এতিয়া নতুন কনচেপ্ট, এতিয়া নতুন যিখিনি জেনেৰেশ্যন, নতুন ছোৱালী যিখিনি মেখেলা চাদৰ পিন্ধে, খুব হেভি কাপোৰ এটা পিন্ধি কমফৰ্ট ফিল নকৰে, তেতিয়া এটা আগ্ৰহ কমি যায় কাপোৰযোৰ পিন্ধা। সেইকাৰণে এতিয়া টেকন'লজিত অলপ মিহি কাপোৰ, যিটো গাত থাকিলেও খুব এটা ফিল নহয়, অলপ ভাল লাগে পিন্ধি, সেনেকুৱা ধৰণৰ কাপোৰ বিচাৰে। আৰু সেনেকে সূতাও আছে এতিয়া, ধৰক মিহি কাপোৰযোৰ, আৰু যিমানে আপুনি দামী মেটেৰিয়েল, দামী গুণা ইউজ কৰিব, কাপোৰযোৰ লাইট হয়। এইটো নহয় যে কাপোৰযোৰ হেভি হোৱা মানে ভাল সূতা, আৰু অলপ লাইট হোৱা মানে বেয়া। আৰু কথা পাতিম এই বিষয়ে, বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰীমা। বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ মাধুৰীমাত। আজি আমি কথা পাতি আছোঁ কল্পনা তামুলীৰ সৈতে, এণ্টাৰপ্ৰেনিয়ৰ কল্পনা তামুলীৰ সৈতে। তেওঁ লৈ আহিছে বিভিন্ন ধৰণৰ চাদৰ মেখেলাৰ কালেকশ্যন। এই বিষয়ে যদি আপুনি, আপোনালোকে কিবা জানিবলৈ বিচাৰিছে, দেৰি নকৰিব, সোনকালে ডাইল কৰক। আমাৰ নাম্বাৰকেইটা আপোনাৰ টিভি স্ক্ৰীণত ফ্লেছ হৈ আছে। এতিয়া আহক অনুষ্ঠানটি, এতিয়া আমাৰ আজিৰ অতিথিৰ সৈতে পুনৰ কথা পাতোঁ। হয়, আমি চাদৰ মেখেলাৰ চাওঁতে বা লওঁতে কেনেকুৱা কেনেকুৱা কি কি কথাত মন কৰিব লাগে সেই বিষয়ে কথা পাতি আছিলোঁ। সেইটোৱে মই ক'লোঁ যে মানে মিহি আৰু ডাঠ মানে অৰিজিন আৰু ডুপ্লিকেট সেইটো নহয়। কাপোৰৰ কোৱালিটিটো আপুনি আমাৰ অসমীয়া মানুহে এনেও জানেই, মেখেলা চাদৰ সেই হেৰিত বেনাৰসী বা বেলেগ ধৰণৰ কাপোৰৰ সেই এটা মানে চুই দিলে চাই মানে হেৰি কৰিলে গম পায়, সেইটো মাইকী মামাৰ যিখিনি মানে লেডিজ আছে সাধাৰণতে সেইটো ঠগ খাব নালাগে। আৰু কোনেও যাতে মিহি কাপোৰ, মিহি সূতা, মিহি কাপোৰযোৰ আৰু মোটা হ'লেই পিয়ৰ, সেই মনোভাৱটো নাৰাখে, সেইটো প্ৰথম লক্ষণীয় কথা নহয়। এবাৰ আহোঁ পুনৰ, আপুনি পাটৰ কাপোৰৰ কালেকশ্যনো আনিছে গতিকে, আৰু লগতে মুগাৰ চাদৰ মেখেলাও আনিছে, গতিকে এইবাৰ কোনযোৰ চাম আমি? এইবাৰ আৰু এযোৰ মই দেখুৱাওঁ, কেঁচা পাটৰ কাপোৰ। ইয়াৰ মই মেখেলাখন কমপ্লিট হোৱা নাই কাৰণে অনা নাই, এইযোৰ এযোৰ পিকক ব্লু কেঁচা পাট, ধুনীয়াৰ কালাৰ, এইবোৰ খুব মেনেজেবল, মানে কেঁচা পাট কাৰণে মিহি হয়তো, মানে পিন্ধি ভাল লাগে। সেম ৰাখিছে আপুনি, আঁচল পাটৰ ৰাখিছে, বৰ্ডাৰ বৰ্ডাৰ ফুলখিনি পাটৰ, আৰু বাকী বুটা মটিভটো কি কি কাম কৰিছে? মটিভটোত অকণমান গ্ৰীণ আৰু মটিভটোতো দেখিছে অকণ বেলেগ ধৰণৰ কাপ, মানে ফুল এটা, আৰু তাত মানে ব্লু আৰু গ্ৰীণ মিনা কৰাই দিছোঁ মিহি কাম। আৰু ইয়াৰ লগত মেখেলাখন পাটৰ হ'ব, আৰু ব্লাউজ কেনেকুৱা পাটৰ হ'ব। গতিকে এতিয়া আপুনি যিহেতু বিভিন্ন ধৰণৰ ডিজাইনিঙৰ কাম কৰে, এই ক্ষেত্ৰত সুধিবলৈ বিচাৰিছোঁ যে ছোৱালীবিলাকৰ ক্ষেত্ৰত কিবা, তেওঁলোকৰ কিবা তেনেকুৱা ডিজাইনৰ ক্ষেত্ৰত কিবা বিশেষকৈ ক'বলগীয়া আছে নেকি, যে এনেকুৱা ধৰণৰ ডিজাইনবিলাক তেওঁলোকে বিচাৰে, বা এতিয়া নতুন ছোৱালীবিলাকে বা গাভৰুসকলে পিন্ধিবলগীয়া কিবা নতুন কালেকশ্যনৰ কিবা নতুন মটিভ আহিছে নেকি? চব ছোৱালী আহি এটাই কথা, আনকমন এযোৰ কাপোৰ বিচাৰে। হয়, এতিয়া মেখেলা চাদৰত আনকমন কৰিবলৈ হ'লেতো দুটাই পিচ আৰু ব্লাউজটো, গতিকে খুব আনকমন টো আৰু একো হ'ব নোৱাৰে, মেখেলা চাদৰেই হ'ব। তাৰ মাজত এতিয়া অলপ বেলেগ ধৰণৰ কৰি দিওঁ, ধৰক ব্ৰাইট বয়স অনুযায়ী চবকে, এগৰাকী মহিলাই যেনেকুৱা পিন্ধিব, এগৰাকী কম বয়সীয়া যুৱতীৰ কাপোৰযোৰ বিশেষকৈ অকণমান উজ্জ্বলতা থাকিলে ভাল লাগে। মই সেইকাৰণে সদায় কওঁ, তোমালোকৰ এতিয়া বয়সবোৰ ইমান কম, ইমান ডাল কালাৰ নহয়, অলপ ব্ৰাইট কালাৰ লওক, আৰু যদি ডাল কালাৰ হয় ব্লাউজটো কণ্ট্ৰাষ্ট কৰি, কিছুমান ছোৱালী থাকে খুব ডাল ধৰণৰ কালাৰবোৰ ভাল পায়, তাত মানে এইটো এইটো কালাৰ মোক চুট নকৰে, সেইটোৱে নকৰিব, মই এনেকুৱা ভাল পাওঁ, সেনেকুৱাও থাকে। তো তেতিয়া মই সিহঁতক ব্লাউজটো অকণমান কণ্ট্ৰাষ্ট কৰি, কাম চাম বেছি দি ব্ৰাইট কৰি পিন্ধিলে ভাল লাগিব বুলি কওঁ।
গতিকে তেনেকুৱা ধৰণৰ স্পেচিফিক হেৰিবিলাক কৰি দিয়া হয় বা হট পিংকটো ভাল লাগে, অৰেঞ্জ, ব্ৰাইট অৰেঞ্জটো ভাল লাগে, য়েল্ল'টো এতিয়া খুব ট্ৰেণ্ডত আছে, য়েল্ল' মেখেলা চাদৰ তাত ৰঙা মিনা ব্লাউজটো কণ্ট্ৰাষ্ট ৰঙা বা গ্ৰীণ, ডাৰ্ক গ্ৰীণ তেনেকুৱা ভাল লাগে, ডাৰ্ক গ্ৰীণ আৰু য়েল্ল' কম্বিনেশ্যনৰ কাপোৰো খুব ভাল লাগে। নিশ্চয়, আৰু কমপ্লেক্সনৰ ক্ষেত্ৰত কিবা কথা থাকে? কমপ্লেক্সনৰ ক্ষেত্ৰততো থাকেই, মানে কমপ্লেক্সনৰ ক্ষেত্ৰত থাকিলে ধৰক ডাৰ্কে ডাৰ্কে নিপিন্ধি লাইট ডাৰ্ক কণ্ট্ৰাষ্ট কৰি পিন্ধিব পাৰে, সেইটো বৰ্ডাৰবিলাক যদি ডাৰ্ক কালাৰ লয় বডি পৰ্চনটো লাইট, কাৰণ বডিৰ যোনটো মানে ইয়াৰে লাইট কালাৰ যদি হয় তেতিয়া মুখত অকণমান সেই ব্ৰাইটনেছটো আহে, লাইট কালাৰৰ ব্ৰাইটনেছটো, ডাৰ্কটো হ'লে অলপমান ডাৰ্ক হেৰি কৰি দিব, সেইকাৰণে কমপ্লেক্সনৰ লগত মিলাই কালাৰটো চুজ কৰিলে ভাল হয়। নিশ্চয়, আৰু এতিয়া বিয়াৰ ছিজন খুব চলি আছে, বিয়াৰ ছিজন আহি আছে, নিশ্চয় বিয়াৰ বতৰ বুলি আপোনাৰ বিশেষ কিবা টিপছ আছে নেকি? বিশেষ মহিলাসকলৰ কাৰণে, মহিলাসকলৰ কাৰণে বিয়াটো চবেই নিজৰ ইচ্ছামতে আজিকালি এজনীতকৈ এজনীয়ে আনকমন পিন্ধি ভাল পায়, সেইটো নিজৰ বাজেট আৰু নিজৰ মানে চইচ অনুসৰি চবেই কাপোৰ ল'ব। তাৰ লগত সদায় কি ব্লাউজৰ ফিটিং বা অৰ্ণামেণ্ট যিখিনি এক্সেচৰিজ আমি কথা পাতিম অৰ্ণামেণ্টছৰ বিষয়ে, ফোন কল এটা আহিছে। হেল্ল' হয় নমস্কাৰ, কোনে কৈছে? মই কণিকা দাসে কৈছো। কওক কি জানিবলৈ বিচাৰিছে? সকত মানুহে কি পিন্ধিলে, কি কালাৰ পিন্ধিলে ক্ষীণ দেখি? শকত মানুহে কি কালাৰ পিন্ধিলে ক্ষীণ দেখি? শকত মানুহে কালাৰটো সাধাৰণতে ব্লেকে মানুহক ক্ষীণ কৰে, কিন্তু সেই বুলিয়ে যে ব্লেকেই পিন্ধি থাকিবও কথা নাই, এযোৰ দুযোৰ ব্লেক অলপ সেনেকৈ পিন্ধিব পাৰে, ডাৰ্ক কালাৰে অলপ শ্লিম লুক এটা দিয়ে, তো ব্লেক যদি তেওঁৰ কমপ্লেকশ্যনটো ফেয়াৰ হয় তেতিয়াহ'লে ব্লেকটো পিন্ধিব পাৰে, কফি পিন্ধিব পাৰে, ডাৰ্ক গ্ৰীণ, এইবিলাক ৰঙে অকণমান ক্ষীণ দেখি, বাকী শকত বুলি অকল ডাৰ্ক নহয় লাইটো পিন্ধিব অকণমান চাই মেলি। নিশ্চয় হয়, আৰু শ্বেডছৰ কিবা কথা থাকে নেকি? শ্বেডটো মই কৈছোঁ যে ডাৰ্ক শ্বেডে মানুহক শ্লিম দেখি, আটাইতকৈ বেষ্ট হ'ল শ্লিম দেখিবলৈ ব্লেক, ব্লেক ভাল লাগে, ডাৰ্ক গ্ৰীণ ভাল লাগে, কফিটো ভাল লাগে তেনেকুৱা। নিশ্চয়, এতিয়া আৰু মই ঠিক তেনেকৈ বিয়াৰ কথা কওঁতে, এতিয়া মই কেঁচাপাতত বিয়াৰ কাপোৰো মানে ৰিচেপশ্যনৰ শ্বেডটো মানে কৰা আছে, বিশেষকৈ ৰিচেপশ্যনৰ কাৰণে, ৰিচেপশ্যনৰ কাৰণে হেভি এইযোৰ কাপোৰ, আৰু ইয়াত তিনিটা ৰঙেৰে, এইখিনিটো দেখিছেই ৰঙা হিংখাপ ডাঙৰ, আৰু এইখিনি গোটেই জালৰ নিচিনাকৈ কাপোৰখন গৈছে বডিটো, তাত তিনিটা ৰঙেৰে মিনা কৰাই দিছোঁ। এইটো কেঁচাপাতত? কেঁচাপাতত মানে এইবোৰ পাত, মেখেলা পাত, ব্লাউজ পাত, বৰ্ডাৰ আঁচল এইবোৰ পাত, বডিটো কেঁচাপাত, কাৰণ এই কাপোৰযোৰ খুব হেভি, হেভি পাতত হ'লে আৰু হেভি হয়, কেঁচাপাত হ'লে লাইট হয়, তো অলপ বেছি দেৰি যিহেতু কইনাজনীয়ে ৰিচেপশ্যনত থাকিব লাগে, তো কাপোৰযোৰ পিন্ধি কমফৰ্ট ফিল কৰিব বুলি আশা কৰোঁ। নিশ্চয়, ইয়াৰ লগত মেখেলা কেনেকুৱা থাকিব? মেখেলাখন থাকিব আপোনাৰ ব্ৰকেট ফুল, মেখেলাখন একদম ওপৰলৈ আছে, কামটো সেম কালার করা হয়েছে, সেম মানে সেই বডিটো অরেঞ্জ আর ফুলখিনি রঙা, এবার আমার অসমিয়া পুরানা ডিজাইন কেতিয়াও আউটডেটেড নহয়, সেম ডিজাইনত করা হয়েছে। আৰু ইয়াৰে কস্টিং কিমান মান পড়বে? এইযোৰ অকণমান দাম হব কাপোৰযোৰ, কাৰণ বহুত কামো বহুত সময়ো বহুত দিন লাগিছে। আমি আৰু কথা পাতিম আৰু কালেকশ্যন চাম, পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে। প্ৰিয় দৰ্শক, এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ, বিৰতিৰ পিছতে উভতি আহিম, চাই থাকিব মাধুৰীমা। বিৰতিৰ পিছত মাধুৰীমাৰ শেষ অংশলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতি আছোঁ এণ্টাৰপ্ৰেনিয়ৰ কল্পনা তামুলীৰ সৈতে, তেওঁৰ বিভিন্ন কালেকশ্যন, চাদৰ মেখেলাৰ কালেকশ্যন তেওঁ লৈ আহিছে। আহক চাদৰ মেখেলা আকৌ চাওঁ। হয় বাইদেউ, এইবাৰ আমি কি চাম? মইতো কেঁচাপাতত মেইন ৰিচেপশ্যনত পিন্ধা কাপোৰ এযোৰ দেখালোঁ, এইবাৰ দেখাওঁ অকণমান কণ্ট্ৰাষ্ট টাইপত কৰা এযোৰ ব্লু আৰু মেজেণ্টা। এইটো বিশেষকৈ ৰিচেপশ্যনৰ কাৰণে? ৰিচেপশ্যন বুলি নহয়, এনেই ধৰক কইনাৰ বাইকেও পিন্ধিব পাৰে, কইনাকেও পিন্ধিব পাৰে, সেনেকুৱা আৰু, অলপ হেৰি আৰু, গৰ্জিয়াছ গৰ্জিয়াছ হয়। দুটা কালাৰ কম্বিনেশ্যন কৰা হৈছে, বডিটো কেঁচাপাত, ব্লু আৰু পিংক, ব্লু আৰু মেজেণ্টা, মেজেণ্টা আৰু ইয়াৰ লগত মেখেলাখন মেজেণ্টা। কোনোবাক যদি অৰ্ডাৰ দিয়ে বোলে নহয় মই এনেকুৱাকৈয়ে মেখেলাখন বিচাৰোঁ, সেইমতেও হ'ব। নিশ্চয়, আৰু ব্লাউজ কেনেকুৱা থাকিব? মেজেণ্টা কালাৰত থাকিব। কিমানমান খৰচ পৰিব এইযোৰ? এইবিলাক কেঁচাপাতৰ অলপ হেভি কাপোৰবোৰ সব 12,000 প্লাছ,
নমস্কাৰ কাৰণ গুণাৰ শাইনটো হৈছে অকমান যিবিলাক যিমান কম দামৰ হয় সিমান ৰঙচুৱা হয় আৰু যিমান দামী হয় সিমান লাইট কালাৰ হয় গতিকে আপুনি সেইটো মতে চাই কাপোৰ নিৰ্বাচন কৰিব নিশ্চয় আৰু আপুনি হেৰি মুগাৰ কাপোৰো আনিছে হয় গতিকে মুগাৰ কাপোৰ এতিয়ালৈকে চাবলৈ পোৱা নাই এবাৰ মুগাৰ কাপোৰকে চাওঁ আচ্ছা এয়া মুগাৰ তলৰখিনি ডিমাচা ডিজাইন আমাৰ মানে ট্ৰেডিশ্যনেল ডিজাইনবিলাক সদায় আকৰ্ষণীয় আৰু মুগাত সদায় মানে ফেঞ্চি ডিজাইন নহয় অকণমান পুৰণা ডিজাইন হ'লে বেছি বেছি ভাল দেখি এতিয়া এইখিনি মই ডিমাচা ডিজাইন কৰিছোঁ আৰু এইফালে আমাৰ অসমীয়া মেৰি ডিজাইনটো দিছোঁ গছপুটা কেতিয়াও পুৰণা নহয় এইবোৰ আউটডেটেড নহয় সেইকাৰণে মুগাৰ কাপোৰ সাজ লওঁতে সাধাৰণতে পুৰণা ডিজাইন কৰি ল'লে বেছি ভাল হয় বহুত বছৰলৈ কাপোৰযোৰ মানে নতুন হৈ থাকে নিশ্চয় আৰু কাপোৰযোৰৰ ক্ষেত্ৰত এটা কথা দেখিছোঁ যে মুগাৰ কাপোৰবিলাক সাধাৰণতে খুব মানে খপখপীয়া হয় খচমচাই থাকে পিন্ধিলেও অকণমান কিন্তু এই কাপোৰযোৰৰ ক্ষেত্ৰত তেনেকুৱা ধৰণৰ নহয় কাৰণ আগৰ সময়ত সেইটো হেৰি আছিল কি মুগাবিলাকত খুব দিগটোত মাৰ দিয়ে যাতে বস্তুটো বেছি বলি যায় যদি চাৰিখন মেখেলা দিয়ে তেতিয়াহ'লে যাতে চাৰে চাৰিখন মেখেলা বা পাঁচখন মেখেলা হয় কিন্তু এতিয়া সেই বস্তুটো মানুহৰ ডিমাণ্ড নাই ইমান খমখমাই থাকিলেতো মানুহে পিন্ধিব নোৱাৰে ন ভাল নাপায় ভাল নাপায় আমি মাৰটো নিদিওঁ মাৰটো নিদিয়াৰ কাৰণে এই কাপোৰযোৰ খমখমীয়া নহয় আৰু ইয়াৰ লগত মেখেলা কেনেকুৱা থাকিব মেখেলাখনো একেই থাকিব ব্লাউজো তেনেকৈ থাকিব ব্লাউজো মুগাৰ থাকিব কিছুমানে ইচ্ছা কৰিলে ক'লা বা মেৰুণ বা এনেকুৱা ধৰণৰ পিন্ধিবও পাৰে ছেম ডিজাইন কৰা হৈছে ইয়াতে আৰু মুগাৰ কাপোৰবিলাকত কেনেকুৱা কেনেকুৱা ধৰণৰ দামবিলাক দামবিলাক 23+ চিম্পল বডি প্লেইন হ'লে সেনেকুৱা হ'ব ডিজাইন লৈ পেলাই আপ টু 30,000 হ'ব পাৰে গুণাৰ কাপোৰ হেভিকৈ কৰিলে গুণা সূতা কৰিলেও অকণমান তাতকৈ কম হ'ব সেনেকুৱা ধৰণৰ আৰু ডিজাইন লৈ আৰু হেভিনেছটো লৈ দামবিলাক হয় হয় আমাৰ হাতত সময় নাই আপুনি অনুষ্ঠানটিলৈ আহিলে আপোনাৰ কালেকশ্যনবিলাক দেখুৱালে তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ ধন্যবাদ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি নিশ্চয়কৈ তেওঁৰ বহুতো কালেকশ্যন চাই আপোনালোকেও ভাল পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা মই ৰেখা এইখিনিতে বিদায় ল'ব লাগিব আপোনালোকে চাই থাকিব মাধুৰীমা চাই থাকিব ৰং ধন্যবাদ